স্থানান্তৰিত কৰা হ'ল বিগত 54 বছৰে দেৰগাঁও ৰাইজক সেৱা আগবঢ়াই অহা পুৰণি বস্ত্ৰ বিপণী চান্দক ষ্ট'ৰ। বৰ্তমান চান্দক ষ্ট'ৰ স্থানান্তৰিত কৰা হ'ল দেৰগাঁৱৰ ট্ৰেজাৰী অফিচৰ সন্মুখলৈ। দেৰগাঁৱৰ পুৰণি বস্ত্ৰ বিপণী চান্দক ষ্ট'ৰ পূৰ্বৰ দেৰগাঁও চাৰিআলিৰ পৰা স্থানান্তৰিত কৰা হ'ল নতুন ঠিকনালৈ। চান্দক ষ্ট'ৰৰ নতুন ঠিকনা হ'ল পণ্ডিত হেমচন্দ্ৰ গোস্বামী পথৰ ট্ৰেজাৰী অফিচৰ সন্মুখত। চান্দক ষ্ট'ৰত আপুনি বিশেষভাৱে উচিত মূল্যত আধুনিক ডিজাইনৰ কাপোৰৰ লগতে ক্ৰয় কৰিব পাৰিব শুৱালকুছিৰ পাট মুগাৰ কাপোৰ। আমাৰ ফোন নাম্বাৰ 9510222716 আৰু 8949948439।